নমস্কাৰ, ক্রিয়েটিভ টেক অফিচলৈ মই অবিনাশে আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আপোনালোকক জনাবলৈ লৈছোঁ, যোনসকল ছাত্ৰ ছাত্ৰী ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰ CBCS কোৰ্চত পঢ়ি আছে, তেওঁলোকৰ এক্সামিনেশ্যনসমূহ এপ্ৰিল মাহত আৰম্ভ হ'ব। আৰু সেই এক্সামিনেশ্যনৰ কাৰণে আপোনালোকৰ যোনখন ফৰ্ম ফিলআপৰ নটিছ ইতিমধ্যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটত প্ৰকাশ পাইছে, সেই নটিছখনত কি কি কথা আছে বা আপোনালোকে কেনেদৰে ফৰ্ম ফিলআপ কৰিব লাগিব, অনলাইন হয় নে অফলাইন হয়, লগতে আপোনালোকৰ এক্সামিনেশ্যন ফিজ কিমান বা আপোনালোকৰ কেতিয়াবা ফৰ্ম ফিলআপ কৰিব পাৰিব আৰু লাষ্ট ডেট কেতিয়া, গোটেইখিনি কথা এই ভিডিঅ'টোত আলোচনা কৰিম। প্ৰথমতে আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটি যোনটো অফিচিয়েল ৱেবছাইট তালৈ আহি ল'ব। আহি পেলাই একেবাৰে তলৰ ফালে যেতিয়া স্ক্ৰল কৰি গৈ থাকিব, আদাৰ আপডেটছত আপোনালোকে দেখিবলৈ আছে নটিফিকেশ্যন ফৰ কলেজেছ, তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে প্ৰথমতে দেখিবলৈ পাইছে যোনটো নটিছ ৰিগাৰ্ডিং দ্য ফৰ্ম ফিলআপ বি এ বি এছ চি বিকম ফাৰ্ষ্ট থাৰ্ড ছেমিষ্টাৰ CBCS এক্সামিনেশ্যন 2022 বি হেল্ড ডিউৰিং মাৰ্চ এপ্ৰিল 2021। ইয়াত যদি আপোনালোকে ক্লিক কৰে, ক্লিক কৰাৰ পাছত যোনখন নটিছ আপোনালোকৰ মুখৰ আগলৈ আহি যাব, এইখন আপোনালোকে ডাউনলোড কৰি পেলাইও পঢ়িব পাৰে। আপোনালোকক এফালৰ পৰা মই কৈ দিছোঁ, ইয়াত চাব পাৰে ছাবজেক্ট দিছে ৰিগাৰ্ডিং বি এ বি এছ চি বিকম ফাৰ্ষ্ট এণ্ড থাৰ্ড ছেমিষ্টাৰ CBCS এক্সামিনেশ্যন 2020। ইয়াত লিখিছে ইট ইজ হিয়াৰ বাই নটিফাইড ফৰ ইনফৰমেশ্যন অফ অল কনচাৰ্ণ ডেট দ্য ৱেব পৰ্টেল ফৰ এক্সামিনেশ্যন ফৰ্ম ফিলআপ ফৰ দ্য বি এ বি এছ চি বিকম ফাৰ্ষ্ট এণ্ড থাৰ্ড ছেমিষ্টাৰ CBCS এক্সামিনেশ্যন 2020 আণ্ডাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি টু বি হেল্ড ইন মান্থ অফ মাৰ্চ এণ্ড এপ্ৰিল উইল অপেন ফ্ৰম 8/3/2021। অৰ্থাৎ আপোনালোকৰ মাৰ্চৰ 8 তাৰিখৰ পৰা ফৰ্ম ফিলআপ কৰিব লাগিব, সেইখিনি আপোনালোকে কি কৰিব, অনলাইন কৰিব লাগিব। আৰু যোনটো ৱেব পৰ্টেল আপোনালোকক খুলিব 8/3/2021 খুলিব বুলি কৈছে। আৰু ইয়াত দিছে ষ্টেপছ টু বি ফ'ল'ড বাই দ্য কলেজেছ, এই কলেজৰ কাৰণে এইখিনি দিছে। তাৰপাছত যদি আপোনালোকে নটিছখনৰ তলফালে চাই, ইয়াত দিছে ষ্টেপছ টু বি ফ'ল'ড বাই দ্য ষ্টুডেণ্টৰ কাৰণে আপোনালোকৰ ষ্টেপখিনি দিছে। ইয়াত আপোনালোকে প্ৰথমতে দিছে, ইয়াত চাওক, লগ ইন ইন টু দ্য TDC ফাৰ্ষ্ট ৰেগুলাৰ এণ্ড বেকলগ এণ্ড থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ CBCS এক্সামিনেশ্যন ফৰ্ম ফিলআপ থ্ৰু ৱেব পৰ্টেল www.dibrugexam.in। দ্য ইউজাৰ নেম, মোবাইল নাম্বাৰ এণ্ড পাছৱৰ্ড আৰ দ্য চেম ডেট হেজ বিন ক্ৰিয়েটেড ডিউৰিং দ্য ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ। অৰ্থাৎ আপোনালোকক ইয়াত কৈছে যে যোনখিনি আপোনালোকে ফাৰ্ষ্ট ছেমিষ্টাৰত যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে, সেইটো সময়ত আপোনালোকে যোনখিনি মোবাইল নাম্বাৰ ইমেইল আইডি দি লগ ইন কৰিছিলে, সেইটোত আপোনালোকে নিজে লগ ইন কৰি পেলাই ফৰ্ম ফিলআপ কৰিব পাৰিব বুলি কৈছে। ইয়াত যদি আপোনালোকে নেক্সট পেজত ক্লিক কৰে, ক্লিক কৰাৰ পাছত ইয়াত দিছে যে ইন টু দ্য ডিব্ৰুগড় ইউনিভাৰ্চিটি থ্ৰু অনলাইন মোড, এণ্টাৰ দ্য মোবাইল নং এণ্ড দ্য পাছৱৰ্ড এট দ্য টাইম অফ ৰেজিষ্ট্ৰেশ্যন ফৰ লগ ইন। লগ ইন কৰিব পাৰিব আপোনালোকৰ আগৰ যোনখিনি ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰ, সেইখিনি দি আপোনালোকে লগ ইন কৰিব পাৰিব কৈছে। দুই নম্বৰত দিছে আপোনালোকৰ আফটাৰ ছাকচেছফুল লগ ইন, ইফ ইউ এপিয়াৰিং ফৰ টু এক্সামিনেশ্যন, চে বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ বেকলগ এণ্ড বি এ থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ এক্সামিনেশ্যন, দেন ফিল আপ ফৰ্ম টুৱাইচ। ইফ ইউ আৰ এপিয়াৰিং ফৰ এ ছিংগল এক্সামিনেশ্যন লাইক বি এ থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ এক্সামিনেশ্যন, অনলি দেন ফৰ্ম ফিল আপ ওৱান্স। অৰ্থাৎ আপোনালোকক কৈছে যে যদি ফাৰ্ষ্ট ছেমিষ্টাৰত বেকলগ আছিলে, অৰ্থাৎ আপোনালোকৰ যদি বেক আছে ফাৰ্ষ্ট ছেমিষ্টাৰত, তেতিয়া আপোনালোকে দুইটা এক্সামৰ কাৰণে কি কৰিব লাগিব, ফৰ্ম ফিল আপ কৰিব লাগিব। যদি আপোনালোকৰ নাই ৰেগুলাৰখিনি, এটা ছিংগল অৰ্থাৎ আপোনালোকে থাৰ্ড ছেমৰ কাৰণে আপোনালোকে ফৰ্ম ফিল আপ কৰিলেও হ'ব, আৰু যোনখিনি ৰেগুলাৰ আপোনালোকৰ ফাৰ্ষ্ট ছেম আছে তেওঁলোকে অকল ফাৰ্ষ্ট ছেমৰ কাৰণে ফৰ্ম ফিল আপ কৰিলেই হ'ব কৈছে। তাৰপিছত তিনি নম্বৰত দিছে আপোনালোকৰ কনফাৰ্ম ইয়ৰ ডমিচাইল ষ্টেটাছ অফ আছাম এণ্ড এণ্টাৰ ইয়ৰ ইউনিক আই ডি DHC ইফ ইউ এভেইলেবল এণ্ড এপ্লিকেবল। অৰ্থাৎ আপোনালোকক ইয়াত কৈছে যে যোনটো আপোনালোকে DHC ইউনিক আই ডি আপোনালোকে জেনেৰেট কৰিছিলে এডমিশ্যনৰ সময়ত, সেই DHC ইউনিক আই ডিটো আপোনালোকে ইয়াত দিব লাগিব কৈছে। চাৰি নম্বৰত দিছে ছাবমিট এক্সাম ফৰ্ম। তাৰপিছত পাঁচ নম্বৰত দিছে আপোনালোকৰ এক্সাম ফৰ্ম উইল বি ভেৰিফাইড বাই দ্য ৰেচপেক্টিভ কলেজেছ ইনষ্টিটিউট। অৰ্থাৎ আপোনালোকে ছাবমিট কৰাৰ পাছত আপোনালোকৰ কলেজৰ ফালৰ পৰা কি কৰিব, ভেৰিফাই কৰি দিব। তাৰপিছত ছয় নম্বৰত আপোনালোকক দিছে যে আফটাৰ কলেজ ইনষ্টিটিউট ভেৰিফিকেশ্যন মেক অনলাইন পে'মেণ্ট ইফ এপ্লিকেবল, ইফ ইউ আৰ পাৰ্চুইং এ গভ এপ্ৰুভ প্ৰগ্ৰেম ফৰ এ গভ প্ৰভিজনেলাইজড কলেজ ইনষ্টিটিউট এণ্ড ডমিচাইল ফ্ৰম আছাম এণ্ড হেভ এ ভেলিড ইউনিক আই ডি, ইউ আৰ নট ৰিকুৱাৰ্ড টু পে' এনি ফিজ আফটাৰ ভেৰিফিকেশ্যন অফ ইয়ৰ এক্সামিনেশ্যন ফৰ্ম বাই ইয়ৰ কলেজ ইনষ্টিটিউট। ইউ উইল গেট এ ৰিচিপ্ট ডেছক্ৰাইবিং দ্য ৱেভ অফ ডিটেইলছ, আদাৰৱাইজ ইউ হেভ টু পে' দ্য ৰিকুইচাইট ফিজ। তাৰপিছত ইয়াত আপোনালোকক কৈছে যে যোনখিনি আপোনালোকে ফ্ৰী এডমিশ্যন কৰিছিলে বা আপোনালোকক বিভিন্ন ক্ষেত্ৰত ফিজসমূহ, মাচুলসমূহ ৰেহাই দিয়া আছিলে, সেই ক্ষেত্ৰত যদি আপোনালোকক ভেৰিফাই কৰি দিয়ে তেওঁলোকে, তেতিয়া আপোনালোকে কোনো ধৰণৰ ফিজ এপ্লাই কৰিব নালাগে। যদি তেওঁলোকৰ ফালৰ পৰা একো নিদিয়ে, তেতিয়া আপোনালোকে কি কৰিব লাগিব কৈছে, ফিজসমূহ দিব লাগিব। তাৰপিছত দিছে সাত নম্বৰটো, আফটাৰ ছাকচেছফুল অনলাইন পে'মেণ্ট ডাউনলোড পে'মেণ্ট ৰিচিপ্ট এণ্ড কিপ ইট টু ছেভ ইয়'ৰ ফিউচাৰ ৰেফাৰেন্স। অৰ্থাৎ আপোনালোকে যেতিয়া অনলাইন পে'মেণ্ট কৰি দিব, কৰাৰ পাছত আপোনালোকৰ যোনটো ৰিচিপ্ট, সেইটো আপোনালোকে ডাউনলোড কৰি থ'ব ফিউচাৰ ৰেফাৰেন্সৰ কাৰণে, ভৱিষ্যতে আপোনালোকৰ কিবা কাৰণত দৰকাৰ হ'ব পাৰে কৈছে। তাৰপিছত ইয়াত আপোনালোকৰ ডেটসমূহ ইয়াত মেনশ্যন কৰিছে। প্ৰথমটো দিছে আপোনালোকে লিংক ফৰ ছাবমিটিং অনলাইন এক্সামিনেশ্যন ফৰ্মছ বাই দ্য ষ্টুডেণ্ট উইল বি এক্টিভ, আপোনালোকৰ 8 তাৰিখৰ পৰা ষ্টুডেণ্টে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব, ইয়াত দি দিছে ডেটটো 8 তাৰিখৰ পৰা। তাৰপিছত দুই নম্বৰটো হৈছে লিংক এপ্ৰুভেল ষ্টুডেণ্ট বাই দ্য কলেজেছ এপিয়াৰিং ইন টু দ্য ফাৰ্ষ্ট এণ্ড থাৰ্ড ছেমিষ্টাৰ এক্সামিনেশ্যন উইল বি এক্টিভ, আপোনালোকৰ কলেজৰ কাৰণে এইটো দিছে 9/3/2021।
আপনাদের ন তারিখের পর আপনাদের কলেজের ফল ভেরিফাই করব, যেহেতু আট তারিখের পর অনলাইন করব, ভেরিফাই ন তারিখের পর করব পাব দিছে। তো লাস্ট ডেট সাবমিশন ফর্ম অনলাইন এক্সামিনেশন ফর্ম দিছে ইয়াত 15/3/2021 15 তারিখলে আপনাদের লাস্ট ডেট আপনাদের এপ্লাই করব পড়ব ফর্ম। তারপর দিছে আপনাদের লাস্ট ডেট অফ সাবমিশন অফ অনলাইন এক্সামিনেশন ফর্মস এন্ড অনলাইন পেমেন্ট অফ প্রেসক্রাইব ফিজ উইথ লেট ফাইন। আপনাদের লেট ফাইন দিবলগা হবো পায় যদি দেরি করে, আর গোটেই ফিজটা আপনাদের ফিজ পেমেন্ট করার যোন লাস্ট ডেট দিছে 18 তারিখের আগত আপনাদের করব লাগবে। তারপর দিছে 5 নম্বর প্রভিশন অফ ডাউনলোডিং এডমিট কার্ডস রুল লিস্ট এটেন্ডেন্স শীট এটসেট্রা বাই দ্য কনসার্ন কলেজ উইথ এভেলেবল এনে কলেজের কারণে দিছে। বাকি আপনাদের যোন ফিজ আপনাদের যদি মেজরলে পড়ছে অনার্স কোর্সের কারণে আপনাদের 650 টাকা থাকবে, আর নন অনার্স অর্থাৎ আপনাদের যদি জেনারেল কোর্স করেছে তো আপনাদের 450 টাকা। আর আপনাদের যদি ব্যাকলগ থাকে ইয়াত দি দিছে আপনাদের চাব পারে ফিজ ফর দ্য ফার্স্ট সেমিস্টার ব্যাকলগ কোর্স অনার্স এন্ড নন অনার্স ইয়াত 350 টাকা আপনাদের দিব লাগবে। ফর ওয়ান পেপার আপনাদের যদি এখনত ব্যাক থাকে 350 টাকাকে, আপনাদের যদি দুখনত ব্যাক থাকে তেনেদরে আপনাদের কি হব 700 টাকা। যদি আকো নেক্সট পেজত চাও তারপর এফালে আপনাদের দিছে ইউনিভার্সিটি সেন্টার ফিজ 250 টাকা, নন কলেজিয়েট ফিজ 700 টাকা। আপনাদের যদি এনসি বা নন কলেজিয়েট হয় তো আপনাদের এই ফিজকিটা দিব লাগিব পারে। নোটিশত ইমানখিনি আসলে আপনাদের গোটেখিনি কথা ভালদরে বুঝাই দিল। যদি আপনাদের অনলাইন করব বিচাৰে আপনাদের অতি সহজতে নিজে অনলাইন করব পাৰিব। যদি আপনাদের অ্যান্ড্রয়েড মোবাইল ফোন এটা আছে বা আপনাদের কম্পিউটার এটা আছে ঘর আপনাদের নিজে বা ল্যাপটপ এটা আছে নিজে করব পাৰিব। তার কারণে আপনাদের কৈছে যেটা আপনাদের ফার্স্ট সেমিস্টার রেজিস্ট্রেশন করেছিল তো আপনাদের যোন ইমেইল আইডি বা আপনাদের লগইন আইডি দি মোবাইল নাম্বার দিয়ে যেটা লগইন করেছিল সেইটা আপনাদের লগইন করব লাগবে। তারপর যোনখিন প্রসেস আপনাদের স্টেপ বাই স্টেপ করে গিয়ে থাকলে আপনাদের করব পাৰিব। আর তার কারণে যদি আপনাদের ভিডিও এটা লাগে কেনেদরে অনলাইন করব মোক কমেন্ট করব, মই আপনাদের অতি সহজতে বনায় দেখাই দিম। তারপর আপনাদের নিজে করব পাৰিব, ফিজ পেমেন্টলকে আপনাদের নিজে করব পাৰিব, কারো ওসরলে যাবলগিয়া নহয়। আজির ভিডিওটা ইমান আছে, যদি ভিডিওটো চাই ভাল পালে তেন্তে ভিডিওটো লাইক এটা কৰি ভিডিওটো শেয়ার কৰিবলৈ নাপাহৰিব। আৰু যিসকল নতুন আহিছে তেওঁলোকে চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্রেস কৰি যাব এনেকুৱা ধৰণৰ আপডেট আৰু ইনফৰমেশ্যনৰ কাৰণে। আপোনালোকক পুনৰ এটি নতুন ভিডিওতে লগ পোৱাৰ আশাৰে জয় অসম।